বন্ধুসকল, পরীক্ষাত বাৰু কেনে ধৰণৰ প্ৰশ্ন আহি থাকে, কোনবিলাক প্ৰশ্ন খুব ইম্পৰ্টেণ্ট হয়, আৰু এই বিষয়ে আজি আমি এই ভিডিঅ'টোত আলোচনা কৰিম। আশা কৰোঁ ভিডিঅ'টো শেষলৈকে চাব। আৰু আমাৰ ইয়াত সাধাৰণভাৱে এৰিথমেটিক মানে সাধাৰণ গণিতৰ কিছুমান কুৱেশ্যন আমি ইয়াত আলোচনা কৰিম, আৰু তাৰ ওপৰত এম চি কিউ আপোনালোকক দিম। প্ৰথমতে আমি টপিকখিনি আলোচনা কৰোঁ, আৰু সংখ্যা বুলি কোৱাৰ লগে লগে বা গণিত বুলি কোৱাৰ লগে লগে আমাৰ মনত সাধাৰণতে স্বাভাৱিক সংখ্যাৰ বিষয়ে আহে, নেচাৰেল নাম্বাৰ্ছ। চ' সংখ্যা মানে স্বাভাৱিক সংখ্যা কোনবিলাক হয় বাৰু? 1, 2, 3, 4, 5, 6, ডট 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 ডট, এনেকুৱাই বহুত সংখ্যা হয়, আৰু এইবিলাকৰ ভিতৰত আটাইতকৈ সৰু হৈছে 1। কিন্তু দুটা ক্ৰমিক স্বাভাৱিক সংখ্যাৰ মাজত ব্যৱধান সদায় 1 হয়। আন এটা সংখ্যা হৈছে পূৰ্ণ সংখ্যা, আৰু যাক আমি হোল নাম্বাৰ বুলি কওঁ। স্বাভাৱিক সংখ্যাৰ লগত যদি শূন্যটোক আমি লগাই দিওঁ, তেতিয়া সেইবিলাক পূৰ্ণ সংখ্যা হয়। গতিকে আটাইতকৈ সৰু পূৰ্ণ সংখ্যা হৈছে 0। ইয়াৰ পিছত আমি যাম আন এটা ইম্পৰ্টেণ্ট সংখ্যা, অখণ্ড সংখ্যাৰ বিষয়ে, য'ত অখণ্ড সংখ্যাত ধনাত্মক সংখ্যা, ঋণাত্মক সংখ্যা আৰু শূন্য সোমাই থাকে। গতিকে ইয়াত স্বাভাৱিক সংখ্যা, পূৰ্ণ সংখ্যা আটাইকেইটা অন্তৰ্ভুক্ত হয়। এতিয়া আমি এম চি কিউ টেষ্ট কৰিম এইখিনিৰ ওপৰত, যিখিনি কথা দিলোঁ। আপোনালোকৰ ভিডিঅ'খিনি ভালকৈ চাই ল'ব। প্ৰথম কুৱেশ্যনটোলৈ আহিছোঁ যে তলৰ কোনটো অখণ্ড সংখ্যা? 2, -3, 0, আটাইকেইটা। এতিয়া আমাক অখণ্ড সংখ্যা সুধিছে, গতিকে ইয়াৰ শুদ্ধ উত্তৰ কি হ'ব? শুদ্ধ উত্তৰ হ'ব অপশ্যন ডি, আটাইকেইটা। ইয়াৰ পিছৰ কুৱেশ্যনটোলৈ গৈছোঁ যে তলৰ কোনটো স্বাভাৱিক সংখ্যা হয়? -7, 399, 0, D1/2, ইয়াৰ শুদ্ধ উত্তৰ হ'ব এয়া B, 399। ইয়াৰ পিছৰ কুৱেশ্যনটোলৈ আমি যাব গৈছোঁ যে আটাইতকৈ সৰু স্বাভাৱিক সংখ্যা কি? যে 0, 1, -3, 500। আৰু এই সংখ্যাটোৰ উত্তৰ আপোনালোকে মোক কমেণ্ট কৰি জনাব লাগে। প্লিজ চেণ্ড দ্য এনচাৰ। আৰু আপোনালোকে ভাল পাইছে তেন্তে লাইক কৰিব আৰু ছাবস্ক্ৰাইব কৰি ল'ব চেনেলটো। থেংকছ ফৰ ৱাচিং।